কিমান চনৰ কৈছিলে? 18 ৰ লাষ্টৰ 19. ইয়া স্যার, আমি স্ট্রিং বক্স ধুনিয়াকৈ দেখাই দিছো, 4 পাৱাৰ ইনটু এসি হিটাৰ, মিউজিক সিস্টেম সব ৰানিং আছে না? ৰানিং আছে। ইয়া স্যার, গাড়ী বিভিন্ন মডেলৰ গাড়ী আছে, ইয়া স্যার নতুন বছৰ, এইবোৰ গাড়ী আপোনালোকে কিমান টকাত পাব, অফাৰ কি কি আছে, কেনে ধৰণৰ ডিস্কাউণ্ট পাব, সেয়াও জানিব পাৰিব ইয়াত। আজি পুনৰ আপোনালোকৰ সন্মুখত নগাঁৱৰ পৰা ছেকেণ্ড হেণ্ড গাড়ী উপস্থাপন লৈছোঁ। যিসকলে নতুন কিনিব নোৱাৰে তেওঁলোকে যাতে ছেকেণ্ড হেণ্ড কিনি হ'লেও নিজৰ সপোন হাবিয়াস যাতে পূৰণ কৰিব পাৰে, নিজৰ পৰিয়ালক নিজৰে গাড়ীখনক নিজে চলাই যাতে ফুৰিব পাৰে, সেই সপোন যাতে সকলোৱে পূৰণ কৰিব পাৰে তাৰ বাবে আজিৰ এই উপস্থাপন। নমস্কাৰ, মই আজিজ ৰহমান, আপোনালোকে চাই আছে খবৰ ইত্যাদি। সকলোৰে সুবিধাৰ বাবে আজিৰ এই উপস্থাপন, নগাঁৱৰ পৰা ছেকেণ্ড হেণ্ড গাড়ীৰ উপস্থাপন মই লৈ আহিছোঁ। মই কোনখন ডিলাৰত আছোঁ সেয়া ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চালেই গম পাব। আপোনালোকে ঢিং ৰোড, ঢিং গেটেদি সোমাই আহিলে ইণ্ডিয়ান অইল আৰু লগতে ইণ্ডিয়ান মটৰ্ছ, কাষতে ইণ্ডিয়ান অইলৰ ঠিক ফ্ৰণ্টতে আপোনালোকে দেখা পাব ইণ্ডিয়ান মটৰ্ছ ট্ৰাক। ইয়াতে বহুত ষ্টক আছে, BMW-ৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ মডেল আছে, ইয়াত গাড়ী বিভিন্ন মডেলৰ গাড়ী আছে, ইয়াত নতুন বছৰ, এইবোৰ গাড়ী আপোনালোকে কিমান টকাত পাব, অফাৰ কি কি আছে, কেনে ধৰণৰ ডিস্কাউণ্ট পাব, সেয়াও জানিব পাৰিব ইয়াত। এয়া চাক, নামী দামী কোম্পানীৰ গাড়ী আছে, মাৰুতিৰ গাড়ী আছে, বহুত গাড়ী আছে, ভিডিঅ'টো শেষলৈকে চাব, দামী কম দামী সকলো গাড়ী আছে ইয়াতে। এয়া চাক, এয়া এয়া ফৰ্ডৰ আছে, ইক' স্পৰ্ট আছে, এয়া এয়া আপোনালোকক গাড়ী দেখুৱাই আছোঁ, এয়া ৰেনল্টৰ ট্ৰিভাৰ আছে দেখুৱাই আছোঁ, এয়া চাক আৰু গাড়ী তাক ভিতৰত বহুত গাড়ী ৰখোৱা আছে। গতিকে এইবোৰ গাড়ী দামসমূহ জনাব হ'লে এগৰাকীৰ সহায় লাগিব, ইয়াতে কৰ্মৰত দাদাগৰাকীৰ সহায় মই ল'ম। এয়া চাক গাড়ী চাইছে আপোনালোকে, গাড়ী এগৰাকী কৰ্মৰত দাদা ইয়াতে, আচলতে আপোনাৰ শুভ নাম কি? আকাশ। কিমান দিন হ'ল ইয়াতে কৰ্মৰত? অপেনিঙো পাই আছোঁ। আচ্ছা, আৰু আজি একদম কম বাজেটত, নতুন বছৰ নতুন মাহ, গতিকে কম বাজেটত আপোনাৰ ইণ্ডিয়ান মটৰ্ছত কিমান টকাৰ পৰা গাড়ী আছে? আপোনাৰ 285-ৰ পৰা আছে। আচ্ছা, ক'ৰ পৰা দেখুৱাব আজি? আজি মই দেখুৱাম I-20 পৰা দেখুৱাম। দেখুৱাৰ আগত মই এবাৰ এড্ৰেছ কৈ দিছোঁ, আপুনি এবাৰ এড্ৰেছটো কৈ দিব। যিহেতু আমাৰ ঢিং ৰোড হয়, বৰদোৱা যোৱা ৰাস্তাটো, নিয়াৰ পেট্ৰল পাম্পৰ ওচৰতে আছে ইণ্ডিয়ান মটৰ্ছ। আচ্ছা, প্ৰথমে কমাৰ্চিয়েল দেখাই লওঁ নেকি? জি, কমাৰ্চিয়েলখনো আছে ন, প্ৰাইভেট গাড়ী বুলি নহয়, ইয়াতে কমাৰ্চিয়েলো ৰখোৱা থাকে, গতিকে কমাৰ্চিয়েলখন দেখাই লৈ আছোঁ ভিতৰত। কিমান চনৰ এইখন গাড়ী? এইখন 2017-ৰ। কিমান চলিছে? এইটো আপোনাৰ 80+ আছে। 80+ আছে না? কোম্পানীয়ে য'ত পেইণ্ট কৰে চব অৰিজিনেল পেইণ্টতে আছে না? অৰিজিনেল পেইণ্টতে আছে। বাকী গাড়ী চিলিং দিন আছে? চিলিং দিন, মাৰ খোৱাটো নহয়? নহয়, কমাৰ্চিয়েল দেখাইছোঁ, কিন্তু প্ৰাইভেট কাৰৰ ডিলাৰ হয়, কমাৰ্চিয়েল এখন ৰাখিছে, হঠাৎ কিবা কাৰণত আহিছে এক্সেঞ্জত চাগে, সেইকাৰণে আপোনালোকক দেখুৱাই আছোঁ। কিমান চনৰ কৈছিলা? 17-ৰ হয়। প্ৰাইচ কিমান? এইটো 470 আছে। 470 ন, আৰু নেগচিয়েবল হ'ব? হ'ব। 2017 চনৰ গাড়ী, 470,000 টকাত আপোনালোকে দিব পাৰিব। গাড়ী এঞ্জিন চিল আছে, মাৰ খোৱাটো নহয়, এক্সিডেণ্টেল ইছ্যুটো একো নাই, টায়াৰ চায়াৰ চাক পৰা টিপ টপ আছে, গাড়ী চেচিজ চাক আপোনালোকে চেচিজ দেখাই দি আছে। আচ্ছা, এতিয়া নেক্সট দেখুৱাম, নেক্সট আহক পলো পাই ষ্টেপটো। প্ৰাইভেট কাৰৰ যিহেতু ডিলাৰ হয়, গতিকে আমি প্ৰাইভেট কাৰৰ পৰা আৰম্ভ কৰিম। এইখন 2012 চনৰ টপ মডেল। কি গাড়ী হয়? পলো। আচ্ছা, পলো 2012-ৰ। জি, টপ মডেল। টপ মডেল হয়, পুরো অরিজিনাল পেইন্ট আছে? অরিজিনাল পেইন্ট আছে। সিল ইঞ্জিন আছে? সিল ইঞ্জিন। মার্কা তো না হয়? না, এক্সিডেন্টাল ইস্যু তো না? না। কিমান চলিছে? এটা আপনার 80 প্লাস আছে। পাওয়ার উইন্ডো, এসি, হিটার, মিউজিক সিস্টেম সব রানিং? সব রানিং। একো তো কাম নাই? নাই, একো কাম নাই না? নাই, কোনো ফালে স্ক্র্যাচ নাই? না, স্ক্র্যাচ। এয়া পোলো দেখুৱাই আছো, পোলো ভলস ওয়াগন আপোনালোকক দেখুৱাই আছো। এখন 2012-ৰ গাড়ী, 2012-ৰ পোলো, এখন আপুনি কিমানত নিব পাৰিব সেয়া জানিব পাৰিব, দামটো জানাব আপুনি। এইটো দামটো আছিল আপোনাৰ 350 আছিল। 350, 350,000 টকা না? ভিতৰত দেখুৱাইছে আপোনালোকক, ডিজেল না পেট্ৰল? পেট্ৰল, পেট্ৰলৰ হয় ন? জি। গাড়ী চিল ইঞ্জিন? চিল ইঞ্জিন, চিল বডি। মাৰ খোৱাটো নহয়? মাৰ খোৱা। এক্সিডেণ্টেল ইছ্যু তো নাই? নাই, একো প্ৰব্লেম তো নাই, এক্সট্ৰা একো প্ৰব্লেম নাই? নাই। ঠিক আছে, নেক্সট এইখন দেখোন, এইখন কি গাড়ী হয়? I-10 ইৰা মডেল, 2013-ৰ লাষ্টৰ হয়। আচ্ছা, পুরো অরিজিনাল পেইন্ট? অরিজিনাল পেইন্ট। কোনো ডেন্টিং পেইন্টিং না? টাটা ডেন্টিং অকন চকন থাকিব পারে। আচ্ছা, বাম্পার টু বাম্পার অরিজিনাল না? জি, অরিজিনাল। আচ্ছা, কিমান চলিছে? এটা আপনার 60 প্লাস আছে। এয়া দেখো আছেন, পুরো ক্লিন গাড়ি থাক, আপনাদের ভিতর থাক, পুরো পরিষ্কার আছে, এটা থাক পুরো 2 পাওয়ার উইন্ডো, মিউজিক সিস্টেম, এসি, হিটার সব রানিং? সব রানিং আছে, কোনো ফলে স্ক্র্যাচ নাই? স্ক্র্যাচ নাই। আইটেন ইরা? আইটেন ইরা, আইটেন ইরা মডেল দেখো আছে আপনাদের, প্রাইস জানাবো?
এটো আপোনাৰ 275 আছিল 275 জি আৰু নেগোশিয়েবল হ'ব হৈ যাব 2013 275000 টকা দি আপোনালোকে নিব পাৰিব ঠিক আছে এটো ফাইনান্স হ'ব নাই রিফাইনান্স হৈ যাব 1 ইয়াৰ হ'ব 1 ইয়াৰ কিমান টকা ডাউন পেমেন্ট দিব লাগিব এটো আপোনাৰ 1.5 লাখ টকা দিব লাগিব 1.5 লাখ টকা ডাউন পেমেন্ট দি পালে আপোনালোকে নিব পাৰিব ঠিক আছে নেক্সট এখন এখন আর্টিগা হয় এখন বুকিংত আছে বুকিংত আছে কিমান টনৰ এটো আপোনাৰ 17ৰ হয় 17ৰ বুকিং থকা গাড়ী দেখাই দি আছো এনেকুৱা গাড়ী যদি আপোনালোকে বিচাৰে আর্টিগা পাব আপোনালোকে ইয়াত বুকিংত আছে আমি ভিতৰ চৰ দেখাই দিওঁ এয়া ভিতৰ দেখাই দি আছো কিমানত বুকিং হৈছে 780 না ইয়াত 7,80,000 টকাৰ গাড়ী চাক ৰূপ এচি আছে পিছফালৰ ৰূপ এচি আছে গতিকে 7,80,000 টকাৰ গাড়ী আপোনালোকক দেখুৱাই দি আছো বুকিং হৈছে আপোনালোকেও এনেকুৱা ধৰণৰ গাড়ী যদি বিচাৰে 7,80,000 টকা তাৰ টিকা তেতিয়াহ'লে নিব পাৰিব ইয়াৰ পৰা ঠিক আছে নেক্সট আমি দেখুৱাম এইখন এইখন কি গাড়ী হয় ভাৰ্ণা হয় ভাৰ্ণা কিমান চনৰ টপ মডেল হয় 18ৰ হয় 2018ৰ ভাৰ্ণা ভাৰ্ণা কিমান কমফৰ্টেবল গাড়ী সকলোৱে জানে 2018ৰ গাড়ী ভাৰ্ণা গতিকে ভিতৰ চৰ দেখুৱাই দি আছো চাক 18ৰ ভাৰ্ণা ৰোড ছেফটিৰ কাৰণে কেনেকুৱা চলাই পেলাই সেয়াও জানে যিসকলে ভাৰ্ণা চলায় গতিকে কিমান চলিছে এইখন এইখন আপোনাৰ 30+ আছে 30+ আছে 30+ আছে না আমি ভাৰ্ণা দেখুৱাই দি আছো ইয়াক ভাৰ্ণাৰ ডিকি স্পেচ বহুত আছে মই ডিকি স্পেচ আপোনালোকক দেখুৱাবলৈ যত্ন কৰিম যিহেতু মই ভিডিঅ'ত ডিকি স্পেচ দেখুৱা নাই এয়া ডিকি স্পেচ দেখুৱাই আছোঁ আপোনালোকক চাওক ভাৰ্ণা এয়া চাওক ভাৰ্ণা ডিকি স্পেচ চাওক বহুত লাগেজ আপুনি যিমান লৈ যাব পাৰে আৰু ফেমিলি লাগে আৰামছে ইয়াত লৈ ল'ব গতিকে এইখন 2018ৰ ভাৰ্ণা প্ৰাইচ কিমান এইটো 930 আহিব 930 নতুনটো ভাৰ্ণা বহুত দাম আছে জি 930 আৰু নেগোচিয়েবল হ'ব হৈ যাব আৰু নেগোচিয়েবল হৈ যাব ন জি ঠিক আছে নেক্সট আমি দেখুৱাম এইখন ফাইনেন্সৰ ব্যৱস্থা আছে নে নাই আছে ফাইনেন্সত নিব হ'লে কিমান টকা দিব লাগিব এইটো 2 লাখ টকাৰ ওপৰত দিব লাগিব 2 লাখ প্লাছ দিব লাগিব 2 লাখ প্লাছ দিব লাগিব ন ডাউন পেমেণ্ট তেতিয়াহে এইখন নিব পাৰিব ন জি আচ্ছা ঠিক আছে নেক্সট আমি দেখুৱাম ট্ৰিভাৰ জেনেৰেল ট্ৰাইভাৰ ইয়া আপোনালোকক দেখুৱাই আছোঁ পুৰা নতুনেই জিলিকি আছে গাড়ী ঠিক আছে কিমান চনৰ এইখন এইখন 21ৰ হয় চিল ইঞ্জিন আছে চিল ইঞ্জিন চিল মাৰপাতো নহয় না এক্সিডেণ্টেল ইচ্যুটো নাই নাই একো নাই এইফালে এবাৰ দেখালোঁ আপোনালোকক এক্সট্ৰাকৈ আপোনাৰ ডিছপ্লেও পাই যাব হয় ডিছপ্লে পাই যাব মই এইফালে দেখাই আছোঁ চাৰিওফালে ওৰাই ঘূৰাই চাওক ক'তো স্ক্ৰেচ নাই চাওক আপোনালোকে কোনোফালে স্ক্ৰেচ নাই পুৰা অৰিজিনেল পেইণ্ট আছে অৰিজিনেল পেইণ্ট আছে অৰিজিনেল পেইণ্ট পেইণ্টটো কৰাব লগা নহয় না কৰাব লগা নহয় ন এয়া চাওক পুৰা ডিছপ্লে ডিছপ্লে লগো আছে বেক কেমেৰা ডিছপ্লে পাই যাব বেক কেমেৰা ডিছপ্লে পাই যাব পাই যাব ন 7 সিটার হয় না 7 সিটার গাড়ি দেখুৱাই আছে আপোনালোকক আকৌ দেখাই দিছো এটা 7 সিটার সব রানিং আছে না এয়ার ডিকি আপোনালোকক দেখুৱাই দি আছো এয়া চাওক ভিতৰৰ পৰা চাওক আপোনালোকে 7 সিটার গাড়ি আপোনালোকক দেখুৱাই দিছো অৱস্থা এইখনৰ প্ৰাইচ কিমান হ'ব পুৰা সব আছে 6,10,000 টকা আৰু নেগোচিয়েবল হ'ব হ'ব ফাইনেন্সৰ ব্যৱস্থাটো আছে আছে ফাইনেন্সত নিবলৈ কিমান টকা ডাউন পেমেণ্ট দিব লাগিব আপোনাৰ 2 লাখ টকা প্লাছ দিব লাগিব 2 লাখ 2 লাখ টকা দিব লাগিব মিনিমাম আচ্ছা এইখন কি গাড়ী হয় হুণ্ডাই এক্সেন কিমান চনৰ 18ৰ লাষ্টৰ হয় 19 পুৰা অৰিজিনেল পেইণ্ট জি অৰিজিনেল পেইণ্ট বাম্পাৰ টু বাম্পাৰ বাম্পাৰ টু বাম্পাৰ পুৰা চিল ইঞ্জিন আছে চিল ইঞ্জিন চিল বডি মাৰকুৱাটো নহয় নহয় একো ইচ্যুটো নাই একো ইচ্যু নাই এক্সিডেণ্টেল ইচ্যু নাই নাই কিমান চলিছে এইটো আপোনাৰ 50 মান আছে 50 আছে কিমান চনৰ কৈছিলে 18ৰ লাষ্টৰ 19 ইয়া চাওক আমি স্ক্ৰীন বক্স ধুনীয়াকৈ দেখাই দিছোঁ 4 পাৱাৰ এচি হিটাৰ মিউজিক চিষ্টেম চব ৰানিং আছে না ৰানিং আছে একোতো বহি থকা নাই না পেচেঞ্জাৰ ছিট দেখুৱাই আছোঁ পেচেঞ্জাৰ ছিট আৰ্ম এটা আছে ইয়া চাওক আৰ্ম ৰেষ্টত ধুনীয়াকৈ মই আপোনালোকক দেখুৱাই দিছোঁ এইখন ঠিক আছে প্ৰাইচ জনাব এইখনৰ এইটো প্ৰাইচ আছিল আপোনাৰ 580 আৰু নেগোচিয়েবল হ'ব হৈ যাব চাৰিওফালে দেখাই দিছোঁ ক'তো স্ক্ৰেচ নাই ন চাৰিওফালে দেখাই দিছোঁ আপোনালোকক গাড়ী পুৰা জিলিকি আছে গাড়ী আৰু ফাইনেন্সত নিব হ'লে এইটো 2 লাখ টকাৰ ওপৰত দিব লাগিব 2 লাখ টকাৰ ওপৰত দিব লাগিব ন ঠিক আছে নেক্সট আমি দেখুৱাম এইখন ইক' স্পৰ্ট কিমান চনৰ 17ৰ হয় 2017ৰ ইক' স্পৰ্ট যিসকলে ইক' স্পৰ্ট ল'ব বিচাৰে পেট্ৰল ন জি
পেট্রোলৰ হয় আৰু ফুল কমফৰ্টেবল গাড়ী হয় ইকো স্পৰ্ট। যিসকলে চলাইছে বা চলাই আছে তেওঁলোকে জানে যে ইকো স্পৰ্ট চলাই কেনেকুৱা। অৰিজিনেল পেইণ্ট আছে, অৰিজিনেল পেইণ্ট আছে, অলপো ডেণ্টিং পেইণ্টিং নাই, ডেণ্টিং পেইণ্টিং টাচ আপ নাই, টাচ আপো নাই, অলপো টাচ আপ নাই ন। ইয়াৰ ভিতৰ চৰ দেখাই দিছোঁ আপোনালোকক যে ইকো স্পৰ্ট পেট্ৰলৰ চাৰিওফালে দেখাই দিওঁ, ক'তো স্ক্ৰেচ নাই ন। কিমান চলিছে? 47,000 ৰানিং আছে। কিমান চনৰ কৈছিলে? 17ৰ। ঠিক আছে, প্ৰাইচ জনাব। 590 আছে এইটো প্ৰাইচ। 590 আৰু নেগোচিয়েবল হ'ব? হৈ যাব, আৰু নেগোচিয়েবল হৈ যাব ন। জি আচ্ছা ঠিক আছে। আৰু ফাইনেন্সত নিবলৈ কিমান টকা দিব লাগিব? ডাউন পে'মেণ্ট মিনিমাম 250 দিব লাগিব। 250 দিব লাগিব ন। জি আচ্ছা ঠিক আছে। নেক্সট আমি দেখুৱাম i20 হয়, শেষত দেখুৱাম BMW। আপোনালোকে চাওক BMWত বহুত আকৰ্ষণীয় অফাৰ আছে। BMW এতিয়া নাদেখাওঁ, ভিডিঅ'টো স্কিপ নকৰিব, শেষলৈকে চাব। আচ্ছা কিমান চনৰ? 2010ৰ। অৰিজিনেল পেইণ্ট আছে, বাম্পাৰ টু বাম্পাৰ পুৰা চিল ইঞ্জিন, চিল ইঞ্জিন মাৰ খোৱাটো নহয়, নহয় এক্সিডেণ্টেল ইছ্যুটো নাই, নাই একো ইছ্যু নাই। গ্ৰাহকে কিনি নিয়াৰ পিছতো কমপ্লেইন দিব লগা নহয়? নাই নাই একো নাই ন। জি চাওক আপোনালোকক হাণ্ডাই i20 মেগনা মডেল দেখুৱাই আছে আপোনালোকক। কিমান চলিছে? 50+ আছে। 2010ৰ গাড়ী। জি আৰু ফাইনেন্সটো নহ'ব 2010ৰ? এবছৰৰ কাৰণে হৈ যাব। এবছৰৰ কাৰণে হৈ যাব 2010ৰ গাড়ীটো? জি 2010ৰ গাড়ী, তথাপিও এবছৰৰ কাৰণে ফাইনেন্স হৈ যাব। ঠিক আছে, প্ৰাইচ জনাব। এইটো আছিলে মানে 285 আৰু নেগোচিয়েবল হ'ব? হৈ যাব, আৰু নেগোচিয়েবল হৈ যাব ন। 285,000 তথাপিও এবছৰৰ কাৰণে ফাইনেন্স হৈ যাব। যদি আপোনালোকে নিব বিচাৰে 1,00,000 টকা এটা ফাইনেন্স হ'ব চাগে ন এবছৰৰ কাৰণে। ঠিক আছে, নেক্সট এইখন ডাটছন, ৰেডিগো। অৰিজিনেল পেইণ্ট আছে, অৰিজিনেল পেইণ্ট আছে, চিল ইঞ্জিন, চিল ইঞ্জিন মাৰ খোৱাটো নহয়, নহয় এক্সিডেণ্টেল ইছ্যুটো নাই, নাই একো প্ৰব্লেমটো নাই, নাই। কিমান চলিছে এইটো? 16,600 চলিছে। এচি পাৱাৰ ষ্ট্ৰিং চব, মিউজিক ছিষ্টেম চব, হিটাৰ চব আছে ন। যিহেতু পাৱাৰ উইণ্ড' নাই ৰেডিগোত, জি গতিকে আমি দেখুৱাই আছোঁ গাড়ী কোনোফালে স্ক্ৰেচ নাই, ফ্ৰেছ গাড়ী। প্ৰাইচ কিমান? প্ৰাইচ আছে 380 জি 380,000 টকাত নিব পাৰিব। লগতে ফাইনেন্সৰ সুবিধা আছে নে নাই ভাইটিগৰাকীয়ে জনাব। ফাইনেন্সৰ সুবিধা আছে নে নাই? আছে আছে। কিমান টকা দিলে লৈ যাব পাৰিব? ডাউন পে'মেণ্ট কিমান দিব লাগিব যদি চিভিল ভাল থাকে? চিভিল ভাল থাকিলে 180 তোলাব, 2,00,000 ওলাই যাব। আচ্ছা চিভিল ভাল মানে ফাইলৰ ওপৰত কথা, ফাইল কেনেকুৱা হয়নে? জি গতিকে নেক্সট আমি দেখুৱাম মাহিন্দ্ৰাৰ কি গাড়ী এখন? কোৱাণ্টো। মাহিন্দ্ৰাৰ কোৱাণ্টো আৰু এইখন কিমান চনৰ গাড়ী? এইখন আপোনাৰ 12 চনৰ। 12 চনৰ জি পুৰা অৰিজিনেল পেইণ্ট আছে, অৰিজিনেল পেইণ্ট আছে, চিল ইঞ্জিন আছে, চিল ইঞ্জিন মাৰ খোৱাটো নহয়, মাৰ খোৱা নহয়, এক্সিডেণ্টেল ইছ্যুটো নাই, নাই এক্সিডেণ্টেল ইছ্যু নাই। ইয়াৰ চাক ভিতৰত পুৰা ক্লিন আছে গাড়ী, আমি আপোনালোকক দেখুৱাই আছোঁ পুৰা ক্লিন। ইয়াৰ চাক গাড়ী, ইয়াৰ চাক গাড়ী আপোনালোকক দেখুৱাই দিছোঁ, একো প্ৰব্লেম নাই ন। ইয়াৰ গাড়ী আপোনালোকক দেখুৱাইছোঁ পুরো অরিজিনাল পেইন্ট, অরিজিনাল পেইন্ট, এক্সিডেন্টাল ইস্যু নাই, না। প্রাইস কিমান? 390 আসলে 390 আর নেগোসিয়েবল হবে? হয়ে যাবে, হয়ে যাবে না। এতে BMW দেখার আগে আমি একটা অফারের বিষয়ে কম যে জানুয়ারিতে আসলে কি অফার রাখিছে আপনাদের সব গাড়ি? সব গাড়ি 10,000 টাকা বা 30,000 টাকার ভিতর ডিসকাউন্ট হবো। মানে এই যেসমূহ গাড়ি আপনাদের দেখাইছি ইতিমধ্যে এইসমূহ গাড়ীৰ ভিতৰতে কোনোবা গাড়ী 10,000, কোনোবা গাড়ী 20,000, কোনোবা গাড়ী 30,000 টকালৈকে ডিস্কাউণ্ট আছে। লগতে ফুল টেংক ফিউল আছে, ফুল টেংক তেল ফ্ৰী আছে। গতিকে এতিয়া আমি BMW দেখুৱাম। প্ৰথমে কৈছিলোঁ আপোনালোকক যে BMW শেষত দেখুৱাম, ভিডিঅ'ৰ অন্তিম পাৰ্ট BMW শেষত, আৰু ভিডিঅ' আমি দীঘলীয়া নকৰোঁ। BMW ইয়াৰ BMW ভিতৰত দেখুৱাই আছে, ইয়াৰ BMW চাক গিয়াৰ চাক, BMW মূৰত চলাব পাৰে ইয়াৰ চাক BMW আপোনালোকক দেখুৱাইছোঁ। তাত ইয়াতে অকল ব্ৰেক আৰু পিক আপ আছে, ক্লাছ নাই। চানৰূপ, চানৰূপ চাক আপোনালোকে, পুৰা চানৰূপ চুইচ দিলেহে আচলতে খুলিব। এচি BMW ভিতৰত চাৰা ধুনীয়াকৈ দেখাই আছোঁ। এই BMW এতিয়া কি অফাৰ আছে সেয়াও জানিব পাৰিব। জানিব হ'লে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব, কিমান চলিছে সেয়াও জানিব পাৰিব। BMW কিমান চনৰ হয়? এইটো 2010ৰ হয়, 2010ৰ BMW ন, 2010ৰ BMW। যিহেতু BMW হয় বহুত দাম,
নতুন তো বহুত দাম না জি কিমান দাম আছে নতুন 80 লাখ টাকার উপর পড়ে 80 লাখ টাকার উপর পড়ে নতুন এই গাড়ি ঠিক আছে 80 লাখ টাকার এই গাড়ি বর্তমান মার্কেটত কিমান টাকা দাম আছে নগদ 16 লাখ 50000 টাকা আছে 16 লাখ 50000 টাকাত আপোনালোকে BMW চালাবো পারিব তাক অ্যাক্সিডেন্টাল ইস্যু তো নাই না একো প্রবলেম নাই সার্ভিস রেকর্ড চাবো পারে ন জি চাবো পারে সার্ভিস রেকর্ড চাই নিব পারে লগত ফাইনান্সের ব্যবস্থা আছে না ফাইনান্সের ব্যবস্থা নাই গটিকে এতিয়া কক BMW পুরা অরিজিনাল পেইন্ট আছে অরিজিনাল ডেন্টিং পেইন্টিং একু নাই একু না এটা ঠিক আছে প্রাইস জানাবো 16 লাখ 50000 টাকা আছে আর নেগোসিয়েবল হবো হয়ে যাবে আর অফার কি আছে অফার ইয়াত ক্যাশ 50000 ডিসকাউন্ট আছে আচ্ছা ডকুমেন্ট ফ্রি ফিউল ফ্রি ফুল ট্যাঙ্ক আইফোন 14 ফ্রি আছে আইফোন 14 ফ্রি আছে এইখন গাড়ি যদি আপনাদের লয় আইফোন 14 পাবো ফ্রি লগতে পাবো ফুল ট্যাঙ্ক তেল ফ্রি লগতে 50000 টাকা ক্যাশ ডিসকাউন্ট আছে অন্যান্য গাড়ি তো 10-30000 লৈকে ডিসকাউন্ট আছে নতুন বছৰৰ কাৰণে নতুন মাহৰ কাৰণে 50000 টকা ডিসকাউন্টৰ লগতে 14 আইফোন 14 লগতে ফুল ট্যাঙ্ক তেল ফ্রি দি আছে এখন গাড়ি ভালদৰে দেখুৱাইছে চাকা কো দেখুৱাইছে বেক সাইড দেখুৱাইছে বেক সাইড এয়া বেক সাইড এয়া দেখুৱাইছো হাৰিয়ানাৰ ৰেজিষ্ট্ৰেশ্যন আছে যদি আপোনালোকে বিচাৰে অসমৰ ৰেজিষ্ট্ৰেশ্যন লগাই ল'ব পাৰিব সুবিধা আছে সুবিধা আছে এয়া আপোনালোকক দেখাই দিলোঁ গাড়ি এয়া আছিলে অন্তিমটো গাড়ি BMW এয়া BMW অন্তিমটো গাড়ি আছিলে ঠিক আছে হয় ইতিমধ্যে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাইছে এই পৰ্যন্ত চাই আপোনাৰ বাজেট নিশ্চিত হৈছে যে আপোনাৰ বাজেটত নগৰে ইণ্ডিয়ান মটৰ্ছৰ পৰা গাড়ী নিব পাৰিব নে নাই যদি নিব পাৰিম বুলি ভাবিছে তেতিয়াহ'লে ডিছপ্লে দিয়া নম্বৰৰ সৈতে যোগাযোগ কৰি সহজতে এইখন ডিলাৰৰ পৰা গাড়ী এখন ল'ব পাৰে অফাৰ বিষয়ে কৈছে প্ৰত্যেকখন গাড়ীত 10-30000 টকালৈকে ডিছকাউণ্ট আছে লগতে BMW যদি আপোনালোকে নিয়ে BMWটো আচলতে 50000 টকা কেছ ডিছকাউণ্ট লগতে আইফোন 14 আপোনালোকে লগত পাব আৰু ফুল টেংকি তেল আপোনালোকে পাব গতিকে আহি থকা দিনত ইণ্ডিয়ান মটৰ্ছৰ বৃহৎ ষ্টকৰ সৈতে আকৌ ভিডিঅ' লৈ আহিম চাই থাকিব খবৰ ইত্যাদি মোৰ এই চেনেল যদি আপুনি ইউটিউবত চাই তেনেহ'লে ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকন প্ৰেছ কৰিবলৈ নাপাহৰিব যাতে মই কৰা উপস্থাপন সকলোতকৈ আগত আপুনি নটিফিকেশ্যনৰ জৰিয়তে লাভ কৰে আৰু যদি ফেচবুকত চাই তেনেহ'লে এই ভিডিঅ' এটি শ্বেয়াৰৰ জৰিয়তে আনকো অৱগত কৰাবলৈ নাপাহৰিব যাতে আনেও আপোনাৰ এটি শ্বেয়াৰৰ জৰিয়তে অৱগত হৈ ইণ্ডিয়ান মটৰ্ছৰ এই ষ্টকৰ বিষয়ে যাতে নতুন বছৰ নতুন মাহত যাতে আনেও অৱগত হৈ পেলাই সহজতে ল'ব পাৰে